ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ নামত হৈছে নেকি চূড়ান্ত ভেকু ভাওনা? উচ্চ ন্যায়ালয়ত বিদেশী ঘোষিত লোকৰ নাম মৰিগাঁৱৰ এনআৰচিত। এনআৰচি কৰ্তৃপক্ষৰ দায়িত্বহীনতাত ভট্টচকিত গুৱাহাটী উচ্চ ন্যায়ালয়। এনআৰচি প্ৰকৃততে হ'বগৈনে জাতি ৰক্ষাৰ দলিল? এনআৰচিৰ প্ৰথমখন খচৰাতে অবৈধ বিদেশীৰ নাম অন্তৰ্ভুক্ত হোৱাৰ চাঞ্চল্যকৰ তথ্যই উদ্ৰেক ঘটাইছে এই প্ৰশ্নৰ। 2011 চনৰ 22 নৱেম্বৰত শিৱসাগৰৰ বিদেশী ন্যায়াধীকৰণে বিদেশী বুলি চিনাক্ত কৰিছিল লাহৰীঘাটৰ আলী আহমেদ নামৰ লোকজনক। তাৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়েও আলী আহমেদক বিদেশী বুলিয়েই দিলে ৰায়। কিন্তু এইগৰাকী বিদেশী আলী আহমেদৰ নামেই সন্নিৱিষ্ট হ'ল লাহৰীঘাটৰ এনআৰচিত। এনআৰচিত নাম অন্তৰ্ভুক্ত হোৱাৰ পিছতেই আলী আহমেদে উচ্চ ন্যায়ালয়ত শপতনামা দাখিল কৰে। শপতনামাত এনআৰচিৰ খচৰাত নাম থকাৰ তথ্যও দিলে আলীয়ে। শপতনামা দাখিলৰ পিছতে পোহৰলৈ আহে প্ৰকৃত সত্য। কিন্তু বিদেশী বুলি ঘোষণা কৰাৰ পিছতো আলী আহমেদৰ নাম এনআৰচিৰ খচৰাত অন্তৰ্ভুক্ত হোৱাত ৰাজ্য চৰকাৰলৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰে উচ্চ ন্যায়ালয়ে। এনআৰচি কৰ্তৃপক্ষকো বিহিত ব্যৱস্থা ল'বলৈ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ। এই ঘটনাই স্পষ্ট কৰিছে জাতি ৰক্ষাৰ দলিল ৰূপে পৰিচিত এনআৰচি কৰ্তৃপক্ষৰ লৌৰা ধেমালি। কাৰণ লাহৰীঘাটত আলী আহমেদৰ নামত নাই কোনো তথ্য। একমাত্ৰ নামটোৰ বাহিৰে একো তথ্য নাই লাহৰীঘাটৰ চক্ৰ বিষয়াৰ কাৰ্যালয়ত। আলী আহমেদৰ ঠিকনা শিৱসাগৰৰ বুলিহে তথ্য প্ৰকাশ কৰে এনআৰচিৰ বিষয়াই। ইয়াৰ জৰিয়তে এনআৰচিৰ খচৰাত পৰ্যাপ্ত তথ্য নথকাকৈ আলী আহমেদৰ নামসমূহতো স্পষ্ট হৈ পৰিছে। এনআৰচিৰ খচৰা প্ৰস্তুতকৰণত একাংশ বিষয়া কৰ্মচাৰীৰ দায়িত্বহীনতা প্ৰতিপন্ন হোৱাত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সদৌ অসম ছাত্ৰ সন্থাকে ধৰি দল সংগঠনসমূহে। বি এল অ' পৰ্যায়ৰ পৰা উপায়ুক্ত পৰ্যায়লৈকে গোটেই বিষয়টো পুনৰীক্ষণ হয় আৰু গোটেই মূল বিষয়টোৱে নিৰ্ভৰ কৰে এলআৰচিজনৰ ওপৰত। গতিকে ক'ৰবাত নহয় ক'ৰবাত কোনোবা নহয় কোনোবা এজন বিষয়ববীয়াৰ ইয়াত হেমাহি হোৱাটো সন্দেহ কৰিব পাৰি। এনআৰচিৰ ক্ষেত্ৰত যাতে জড়িত বিষয়া কৰ্মচাৰীসকলে কোনো ধৰণৰ নেগলিজেন্সি নকৰে আমি আহ্বান জনাইছোঁ তেওঁলোকক। আমি অনুৰোধ জনাইছোঁ যাতে জাতীয় দায়িত্ব হিচাপে তেওঁলোকে পালন কৰি যায়। ইফালে আলী আহমেদৰ প্ৰসংগত বিধানসভাত সৰব হ'ল বিধায়ক শিলাদিত্য দেৱ। এনআৰচিত সোমাইছে বাংলাদেশী মুছলমানৰ নাম। এনেকৈ এনআৰচি হ'লে নিজৰ ভৰিত নিজে কুঠাৰ মৰাৰ দৰেই হ'ব বুলি মন্তব্য কৰি এই সন্দৰ্ভত অভিযোগ দিবলৈ দিল্লীলৈ যাব বুলিও জনায় বিধায়ক শিলাদিত্য দেৱে। আমি আমাৰ এছেম্বলিৰ পাছত আমি দিল্লীলৈ যাম। দিল্লীত গৈ আমি মিনিষ্ট্ৰী অফ এক্সটাৰ্ণেল এফেয়াৰ্ছ মন্ত্ৰী আৰু বিষয়ববীয়াসকলৰ লগত লগ পাম। ইভেন লোকেল এডমিনিষ্ট্ৰেশ্যন ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন তেওঁলোকে এইবিলাক মানুহৰ ওপৰত তেওঁলোকে চকু ৰাখিব লাগে। প্ৰশ্ন হ'ল কোনে চলাইছে এনআৰচিত জালিয়াতিৰে নামভৰ্তিৰ মুকলি বজাৰ? উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত ৰাজ্য চৰকাৰে দোষীক চিনাক্ত কৰি উপযুক্ত শাস্তি দিবলৈ সক্ষম হ'বনে? লাহৰীঘাটৰ পৰা জিন্তু ডেকাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।